ডিমেট একাউণ্ট মানে কি? ডিমেট একাউণ্ট শ্বেয়াৰ মাৰ্কেটৰ বাবে কিয় প্ৰয়োজন? ডিমেট একাউণ্ট ক'ত খুলিব পাৰি আৰু ইয়াৰ বাবে কিমান টকাৰ প্ৰয়োজন হয়? ডিমেট একাউণ্ট খুলিবলৈ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব? ডিমেট একাউণ্ট ক'ত খুলিলে আমি অধিক লাভান্বিত হ'ব পাৰোঁ? যদি এই প্ৰশ্নকেইটাই আপোনাক আমনি কৰি আছিল তেনেহ'লে আপুনি সঠিক ভিডিঅ'ত ক্লিক কৰিছে। আমি আজি এই ভিডিঅ'টোৰ জৰিয়তে এইখিনি কথাই আলোচনা কৰিম। হেল্ল' ফ্ৰেণ্ডছ, ইনভেষ্ট নাও আছাম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম। ফ্ৰেণ্ডছ, আজি আমি আলোচনা কৰিম ডিমেট একাউণ্টৰ বিষয়ে আপোনালোকৰ মনত উদয় হোৱা প্ৰশ্নবোৰৰ বিষয়ে। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আহক আমি আগবঢ়ো আপোনাৰ মনত উদয় হোৱা প্ৰথম প্ৰশ্নটোৰ বিষয়ে। ডিমেট একাউণ্ট মানে কি? ফ্ৰেণ্ডছ, ডিমেট একাউণ্ট মানে হ'ল ডিমেটেলাইজ একাউণ্টৰ শ্বৰ্ট ফৰ্ম। আৰু এই ডিমেটেলাইজ শব্দটোৰ অৰ্থ হ'ল যিকোনো পেপাৰ ডকুমেণ্টক আমি ডিজিটেল ফৰ্মত ছেভ কৰা। আৰু একাউণ্ট শব্দটোৰ অৰ্থ হ'ল হিন্দীত কোৱা হয় খাতা, মানে আমাৰ যিকোনো ৰেকৰ্ড তাত সংৰক্ষণ কৰি ৰখা হয়। এতিয়া আপুনি এইখিনি কথা জনাৰ পাছত আপোনাৰ মনত দুটা প্ৰশ্ন উদয় হ'ব পাৰে। ডিমেট একাউণ্টত কি বস্তু ডিমেটেলাইজ কৰা হয় আৰু এই একাউণ্টত কি ৰেকৰ্ড ছেভ কৰা হয়? ফ্ৰেণ্ডছ, এইকেইটা প্ৰশ্নৰ উত্তৰ পাবলৈ হ'লে আমি অলপ সময়ৰ পৰা পিছত যাব লাগিব। ডিজিটেল একাউণ্ট অহাৰ আগতে মানুহে পইচা নিজৰ লগতে সঞ্চয় কৰি ৰাখিছিল। মানুহৰ নিত্য প্ৰয়োজনীয় যিসমূহ টকা সেইসমূহ কেছতে ৰাখিছিল। সেইবাবে ক'ৰবালৈ গ'লে তেওঁলোকে সৰহসংখ্যক টকা নিজৰ লগত কেৰি কৰিব লগা হৈছিল। ফলত বহু চুৰ ডকাইতিৰ সমস্যাৰ সন্মুখীন হৈছিল আৰু কিছু টকা তেওঁলোকৰ পকেটত থাকোঁতে বা পুৰণা হৈ ফাটি নষ্ট হৈছিল। তেনেধৰণৰ বহু সমস্যাৰ মাজেৰে মানুহে কেছ হেণ্ডেল কৰিব লগা হৈছিল। আৰু এতিয়াৰ সময় যদি চোৱা যায়, যেতিয়াৰ পৰা ডিজিটেল বেংকিং আহিল তেতিয়াৰ পৰা সকলো সলনিয়ে হৈ গ'ল। আজিকালি খুব কম টকা কেছ লৈ মানুহে ফুৰিবলৈ যায় আৰু ডিমনিটাইজেশ্যনৰ পাছততো মানুহে কেছ টকা নৰখাই হ'ল। এনিৱেজ, ডিজিটেল বেংকিঙত আমাৰ পইচা ডিজিটেল ফৰ্মেটত থাকে। চ' আমি কেছ হেণ্ডেল কৰাতকৈ ইয়াত পইচাটো সুৰক্ষিত হৈ থাকে। ঠিক তেনেধৰণে আগতে যেতিয়া মানুহে শ্বেয়াৰ কিনিছিল তেতিয়া একোখনকৈ শ্বেয়াৰ চাৰ্টিফিকেট পাইছিল আৰু সেই চাৰ্টিফিকেটখনৰ অৰ্থটো হ'ল যে সেই শ্বেয়াৰৰ গৰাকী কোন হয়। সেই চাৰ্টিফিকেটবোৰ কেৰি কৰাৰ ক্ষেত্ৰত মানুহৰ বহুত প্ৰব্লেম হৈছিল। কেতিয়াবা চাৰ্টিফিকেটবোৰ হেৰাই যায়, কোনো দুষ্ট লোকে নকল চাৰ্টিফিকেট বনায় আৰু কোনো ক্ষেত্ৰত চাৰ্টিফিকেটবোৰ থওঁতে বেয়া হৈ যায়। ইয়াৰ ফলত ইনভেষ্টৰসকলে বহু অসুবিধাৰ সন্মুখীন হৈছিল। এই অসুবিধাসমূহ দেখা পাই গভৰ্ণমেণ্টে 1996ত সিদ্ধান্ত ল'লে এতিয়াৰ পৰা শ্বেয়াৰ চাৰ্টিফিকেটবোৰ ডিজিটেল ফৰ্মত ছেভ হ'ব। মানে তেতিয়াৰ পৰা শ্বেয়াৰ চাৰ্টিফিকেটসমূহ ডিমেটেলাইজ কৰা হৈছিল আৰু শ্বেয়াৰৰ বাই চেলৰ ৰেকৰ্ডসমূহো ডিজিটেল ফৰ্মত একাউণ্টত ছেভ হৈছিল। ফ্ৰেণ্ডছ, আৰু আমি এইটো একাউণ্টকে কওঁ ডিমেট একাউণ্ট বুলি। জাষ্ট লাইক আমাৰ বেংকত যেনেকৈ ডিজিটেলি পইচাবিলাক ছেভ হয় আৰু আমি খৰচ কৰা পইচাবোৰৰ ৰেকৰ্ড বেংক একাউণ্টত থাকে। মানে এনেকুৱা এটা একাউণ্ট য'ত আমি কিনা শ্বেয়াৰসমূহ ডিজিটেল ৰূপত ছেভ থাকে আৰু য'ত আমাৰ শ্বেয়াৰসমূহৰ বাই চেলৰ ৰেকৰ্ড থাকে তাকে আমি ডিমেট একাউণ্ট বুলি কওঁ। চ' আপুনি যদি কোনোবা এটা কোম্পানীৰ শ্বেয়াৰ কিনে তেনেহ'লে সেই শ্বেয়াৰ গৈ আপোনাৰ ডিমেট একাউণ্টত ছেভ হ'ব। আপুনি ডিমেট একাউণ্টটোক আপোনাৰ নিজৰ পাৰ্চটো বুলি ধৰিব পাৰে, য'ত নেকি কেৱল শ্বেয়াৰ ৰখা হয়। আপুনি যদি শ্বেয়াৰ কিনে এই পাৰ্চটোতে আহি জমা হ'ব আৰু আপুনি যদি শ্বেয়াৰ বিক্ৰী কৰে তেনেহ'লে এই পাৰ্চটোৰ পৰাই বিক্ৰী কৰা হ'ব। ফ্ৰেণ্ডছ, এতিয়া আমি আহোঁ আপোনালোকৰ ছেকেণ্ড প্ৰশ্নটোলৈ। ডিমেট একাউণ্ট শ্বেয়াৰ মাৰ্কেটত কিয় প্ৰয়োজন হয়? অলপ আগত আমি গম পালোঁ, আমি যদি কোনোবা এটা কোম্পানীৰ শ্বেয়াৰ কিনো আমাৰ সেই শ্বেয়াৰ গৈ আমাৰ ডিমেট একাউণ্টত ছেভ হয়। গতিকে আমি যদি কোনোবা এটা কোম্পানীৰ শ্বেয়াৰ কিনিব বিচাৰোঁ তেনেহ'লে আমাৰ এটা ডিমেট একাউণ্ট থকাটো বাঞ্ছনীয়। আৰু যদিহে আমাৰ সেই ডিমেট একাউণ্ট নাথাকে আমি তেতিয়া কোনো ধৰণৰ শ্বেয়াৰ কিনিব নোৱাৰোঁ। আৰু এতিয়া আমি আগবাঢ়োঁ আমাৰ তৃতীয় প্ৰশ্নলৈ। এই ডিমেট একাউণ্ট ক'ত খুলিব পৰা যায়? ফ্ৰেণ্ডছ, আমি যদি কোনোবা এটা বেংক একাউণ্ট খুলিব খোজোঁ তেনেহ'লে কোনো এটা বেংকৰ কাষত যাব লাগিব আৰু আমাৰ যোনবিলাক ডিটেইলছ থাকিব সেইবিলাক তেওঁলোকৰ বেংকৰ আণ্ডাৰত থাকিব। ঠিক তেনেধৰণে ডিমেট একাউণ্ট খুলিবলৈ হ'লে কোনোবা এটা ডিপ'জিটৰী কোম্পানীৰ আণ্ডাৰত খুলিব লাগিব। আৰু সেই ডিপ'জিটৰীত কি ডিপ'জিট থাকিব? আপুনি ঠিকেই ভাবিছে, শ্বেয়াৰ ডিপ'জিট থাকিব। কিন্তু পাৰ্থক্য মাথো এটাই, ইণ্ডিয়াত আছে বহু বেংক য'ত আমি আমাৰ বেংক একাউণ্ট খুলিব পাৰোঁ। কিন্তু ডিমেট একাউণ্টৰ বাবে ইণ্ডিয়াত আছে দুটাই মাত্ৰ ডিপ'জিটৰী য'ত আমি ডিমেট একাউণ্ট অ'পেন কৰিব পাৰোঁ। ফাৰ্ষ্ট ডিপ'জিটৰীটোৰ নাম হ'ল CDSL, চেণ্ট্ৰেল ডিপ'জিটৰী ছাৰ্ভিচ লিমিটেড, আৰু ছেকেণ্ডটোৰ নাম হ'ল NSDL, নেশ্যনেল ছিকিউৰিটি ডিপ'জিটৰী লিমিটেড। আৰু আমাৰ ডিমেট একাউণ্টসমূহ এই দুটা ডিপ'জিটৰীতে খোলা হয়। এতিয়া হয়তো আপোনাৰ মনত এটা প্ৰশ্ন আহিব পাৰে, এই ব্ৰকাৰেজ ফাৰ্মসমূহত আমাৰ ডিমেট একাউণ্ট কেনেকৈ অ'পেন হয়? একচুৱেলি আমি বেংক একাউণ্টৰ নিচিনাই কোনো ডিপ'জিটৰীত আমাৰ নিজৰ একাউণ্ট ডাইৰেক্ট গৈ খুলিব নোৱাৰোঁ। এই ডিমেট একাউণ্ট খুলিবৰ বাবে আমাৰ ব্ৰকাৰেজ ফাৰ্মৰ প্ৰয়োজন হয়। যিকোনো ব্ৰকাৰেজ ফাৰ্ম যেনে জিৰোধা, মতিলাল জয়ছৱাল, গ্ৰ'w, এঞ্জেল ওৱান সকলো এই দুটা ডিপ'জিটৰীৰ লগত লিংক থাকে। ইণ্ডিয়াত বহুতো ব্ৰকাৰেজ ফাৰ্ম আছে আৰু সেই ব্ৰকাৰেজ ফাৰ্মসমূহ CDSL আৰু NSDL লগত লিংক আছে। সেইবাবে আপুনি যিকোনো ব্ৰকাৰেজ ফাৰ্মত যদি একাউণ্ট খোলে আপোনাৰ ডিমেট একাউণ্ট অ'পেন হ'ব CDSL আৰু NSDLতে। এতিয়া আমি আহোঁ আমাৰ 4 নম্বৰ প্ৰশ্নলৈ। কিমান টকা খৰচ হয় এটা ডিমেট একাউণ্ট খুলিবৰ বাবে?
সঁচাকৈ ক'বলৈ গ'লে এই ব্ৰকাৰেজ ফাৰ্মসমূহত আপুনি একাউণ্ট খুলিলে প্ৰতিটো ব্ৰকাৰেজ ফাৰ্মত আপোনাৰ বেলেগ বেলেগ চাৰ্জেছ থাকে। কিছুমান 300, কিছুমান 500, কিছুমান 1500 আৰু কিছুমানত ফ্ৰীকৈ ডিমেট একাউণ্ট খুলিব পাৰি। আৰু যদি ফ্ৰী ডিমেট একাউণ্ট খুলিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া লিংকত যাব পাৰে। এতিয়া আহোঁ ডিমেট একাউণ্ট খুলিবলৈ আমাৰ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব। প্ৰথমে লাগিব আপোনাৰ আধাৰৰ লগত লিংক থকা মোবাইল নাম্বাৰটো, ইমেইল ID, আপোনাৰ পান কাৰ্ড, আধাৰ কাৰ্ড আৰু বেংক ডিটেইলছ। আপুনি যেতিয়া কোনো ব্ৰকাৰেজ ফাৰ্মৰ এপ্লিকেশ্যন ডাউনলোড কৰি আপোনাৰ মোবাইল বা লেপটপত ডিমেট একাউণ্ট অ'পেন কৰিব, তেতিয়া তাত যিদৰে আপোনাৰ তথ্যসমূহ বিচাৰে আপুনি তাত তেনেদৰে দি দিলে আপোনাৰ ডিমেট একাউণ্ট অ'পেন হ'ব। আৰু যদি কিবা অসুবিধাৰ সন্মুখীন হয় তেনেহ'লে আমাক কমেণ্ট কৰি জনাব। আমি নেক্সট এটা ভিডিঅ' ডিটেইলছত কিদৰে ডিমেট একাউণ্ট খুলিব পাৰি সেই বিষয়ে দিবলৈ চেষ্টা কৰিম। এতিয়া আমি আহোঁ আমাৰ শেষৰটো প্ৰশ্নলৈ, ক'ত আমি আমাৰ ডিমেট একাউণ্ট খুলিলে বেছিকৈ লাভান্বিত হ'ব পাৰোঁ। এই প্ৰশ্নটো উত্তৰ দিয়া অলপ জটিল হয়, কিয়নো ব্যক্তি বিশেষে মতামতো বেলেগ হয়। এইটো জৰুৰী নহয় যে মোৰ ভাল লগাটো আপোনাৰো ভাল লাগিব পাৰে, কিন্তু মোৰ ইনভেষ্টিং আৰু অভিজ্ঞতাৰ পৰা এটাই কথা ক'ব বিচাৰোঁ, ইনভেষ্টিঙতকৈ প্ৰয়োজনীয় কথাটো হ'ল ছেভিং। আপুনি যদি ছেভিঙেই নকৰে তেনেহ'লে ইনভেষ্ট কৰিব ক'ৰ পৰা? ৱাৰেন বাফেটে এটা খুব সুন্দৰ কথা কৈছে, আপোনাৰ সাঁচতীয়া টকা আৰু আপুনি উপাৰ্জন কৰা টকা কোনোপধ্যেই বেলেগ হ'ব নোৱাৰে। সেইবাবে মই আপোনালোকক ছাজেষ্ট কৰিম কমিশ্যন কমকৈ লোৱা ব্ৰকাৰেজ ফাৰ্মত আপোনালোকে ডিমেট একাউণ্ট খুলিব, য'ত আপোনাৰ দীঘলীয়া সময়ত সেই কমিশ্যনৰ পৰা বহুত হাজাৰ টকা বাচি যাব আৰু সেই বাচি যোৱা ধন আপুনি পুনৰ ইনভেষ্ট কৰি আপোনাৰ পুঁজি বঢ়াব পাৰে। যিকোনো এটা সিদ্ধান্ত লোৱাৰ আগত বিশেষকৈ পইচাৰ ক্ষেত্ৰত আপুনি এইটো কথা ভাবক, ভৱিষ্যতে তাৰ ফলাফল কি হ'ব, যাৰ দ্বাৰা আপুনি বহু হাজাৰ লাখ টকা বচাব পাৰিব। ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত মই আপোনালোকক ডিমেট একাউণ্ট খোলাৰ বাবে লিংক দিছোঁ। মোৰ বোধেৰে ডিমেট একাউণ্ট খোলাৰ ক্ষেত্ৰত সেই লিংকটো বেষ্ট অপশ্যন হয়। বাকী আপোনালোকে বিচাৰ বিবেচনা কৰি চাই ডিমেট একাউণ্ট খোলাৰ ক্ষেত্ৰত এটা উচিত সিদ্ধান্ত ল'ব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।